আমাৰ এই নতুনকে খোলা আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম। আমাৰ এই ইউটিউব চেনেলটো হৈছে এনএছ কালেকশ্যন। আমি ইয়াত দেখাও আমাৰ যিকোনো, আমি মানে দুই ভনী একেলগে আমি যিকোনো কাপোৰ হাতেৰে বনোৱা হওক বা মেচিনত বনোৱা হওক, যিকোনো চাদৰ মেখেলা হওক বা আন কোনো কুৰ্তি চুৰ্তি হওক, এইবোৰ যিকোনো ডিজাইন আমি দেখাওঁ আপোনালোকক, বা আমি কেনেকৈ বনাওঁ সেইবোৰ দেখাওঁ আপোনালোকক। তাৰ ভিতৰতে মই আজি দেখাব খুজিছোঁ এযোৰ আপোনালোকৰ মানে আমাৰ অসমীয়া ট্ৰেডিশ্যনেল ড্ৰেছ, এই চাদৰ মেখেলা এযোৰ। আপোনালোকে চাব হা চাদৰ মেখেলাযোৰ কেনেকুৱা হৈছে, আমাক জনাবচোন, কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগে। এইখন আমাৰ চাদৰখন হৈছে, চাদৰখন আপোনালোকে চাই লওকচোন এবাৰ। এইটো আমি দিছোঁ আমাৰ পেৰট গ্ৰীণ কালাৰৰ আমাৰ চাদৰখন। চাদৰখন এনেকুৱা আমি ফুলবোৰ দিছোঁ, পাত দিছোঁ, ষ্টাৰ দিছোঁ, এনেকৈ আমি ফুলবোৰ দি দিছোঁ আমাৰ কাপোৰযোৰত। লগতে এতিয়া আমি চাদৰখনত দিছোঁ আমি দহি গাঁঠি দিছোঁ, এইবোৰ দহি গাঁঠি দিছোঁ ফুলবোৰৰ লগত মিলাকে ন, এনেকৈ দহিবোৰ গাঁঠি দিছোঁ। চাই লওক আপোনালোকে এবাৰ, এইখন আমাৰ চাদৰখন। নেক্সট আমাৰ আছে ইয়াৰ মেখেলাখন, এইখন আমাৰ মেখেলা, এইখন আমাৰ মেখেলা হ'ল। মেখেলাখন ব্লু কালাৰৰ দিলোঁ, ব্লু কালাৰ ফুলবোৰটো একে দিব লাগিব। চ' আমি ফুলবোৰ তেনেকুৱাই দিলোঁ, পাটৰ নিচিনা দিলোঁ, ষ্টাৰৰ দৰে দিলোঁ ফুলবোৰ। চ' ইয়াৰ লগতে আৰু আছে আমাৰ এই ব্লাউজটো। ব্লাউজটো তাৰমানে কি, এইবোৰ এইটো ব্লাউজ হয়, ব্লাউজটোত এনেকৈ ফুলবোৰ দি দিছোঁ আমি। চ' এইটো ব্লাউজটো চিলাই দিলোঁ, কাৰণ আমাক চিলাই দিব ক'লে, যিহেতু বায়ে চিলাবও পাৰে, চ' চিলাই দিলোঁ আমি একেলগে। গতিকে এইখন চাদৰখন মই এনেই গাত লৈ চালোঁ আৰু, বেলেগৰ ন পিন্ধিবতো নোৱাৰোঁ। চ' এনেই গাত লৈ চালোঁ কেনেকুৱা লাগে কওকচোন আপোনালোকেও, যদি ভাল লাগে ময়ো বনাম, তেনেকুৱা মোৰ কাৰণে বা আমাৰ কাৰণে বনাম এযোৰ। আপোনালোকৰ যদি ভাল লাগে কাপোৰযোৰ, যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে আমাক কমেণ্ট কৰি জনাব আপোনালোকক কি কেনেকুৱা ধৰণৰ লাগে, আমি নিশ্চয় বনাই দিবলৈ চেষ্টা কৰিম। আৰু যদি কিবা মোৰ আমাৰ ভুল হ'ব পাৰে ন, ভুল হ'লে যদি কিবা আমাৰ কৰাত ভুল হৈছে তেতিয়াহ'লে আমাৰ ভুলটো শুধৰাই দিব। আৰু আমিও নতুনকৈ ইউটিউব চেনেলত আহিছোঁ ন, ইউটিউব জগতত আমিও নতুনকৈ আহিছোঁ। চ' আমাৰ ভিডিঅ'টো বনাত অকণমান প্ৰব্লেম পাব পাৰে। চ' আপোনালোকে ক'ত কি হৈছে, আমাৰ কি প্ৰব্লেম হৈছে সেইবোৰ জনাই দিব। গতিকে আমাৰ যদি এই চেনেলটো আপোনালোকৰ মানে আমাৰ চাদৰ মেখেলাৰ কম্বিনেশ্যন বা আমাৰ কাপোৰৰ এই ডিজাইনবোৰ ভাল লাগিছে, তেতিয়াহ'লে আপোনালোকে আমাক যদি উৎসাহৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, তেতিয়াহ'লে আমি দুগুণ উৎসাহেৰে আমাৰ কামবোৰ কৰি যাবলৈ আমি সক্ষম হ'ম। অ'কে, বাই বাই, থেংক ইউ, সকলোৱে ভালে থাকিব, বাই।